আর এই গুটে ঘটনাটুক লৈ ধৰণে অব্যাহত আছে প্ৰতিক্ৰিয়া আন এক খবৰ ধাৰাবাহিক ভূমিকম্প এটা জুকাৰিছে তুৰ্কি 6 ফেব্ৰুৱাৰী বিধ্বংসী হে তুৰ্কিৰ বাটৰস্কৰ মহাপ্ৰলয়ৰ পিছত এতিয়াও কিন্তু ভূমিকম্পৰ হে কম্পন অনুভূত হৈ আছে 21টা দিনৰ পিছত পুনৰ ভয়ংকৰ ভূমিকম্প কুমবাৰে ৰিক্টাৰ স্কেলৰ 5.6 প্ৰবল ভূমিকম্প তুৰস্কৰ পুনৰ চলালে ধ্বংসলীলা প্ৰবল ভূমিকম্পৰ ফলত তুৰস্কৰ চহৰ মালটিয়াত কাজপটৰ দৰে খহি পৰিল কেইবাটাও অট্টালিকা তথা বাসগৃহ নতুনকৈ অহা ভূমিকম্পৰ কবলত পৰি এজন লোক নিহত হৈছে ইয়াৰ লগতে আহত হৈছে আন কেইবাগৰাকীও ধ্বংসস্তূপৰ পৰা কেইবাগৰাকীও লোকক আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ কৰি ভৰ্তি কৰোৱাইছে হাস্পতালত বৰ্তমানেও কেইবাগৰাকীও লোক ধ্বংসস্তূপত আৱদ্ধ হৈ থকাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় প্ৰশাসনে আৰু এই ভূমিকম্পৰ কেন্দ্ৰবিন্দু আছিল মালটীয় প্ৰদেশৰ য়েছিলটোৰ জিলা য'ত 6 ফেব্ৰুৱাৰীত অহা ভূমিকম্পই চলাই গৈছিল ধ্বংসলীলা উল্লেখযোগ্য যে 6 ফেব্ৰুৱাৰী ভূমিকম্পৰ পিছত তুৰস্কত ৰেকৰ্ড কৰা হৈছে 10,000ৰো অধিক আফটাৰ শ্বক দুৰ্যোগ সংস্থা এ এফ এ ডিয়ে সদৰি কৰিছে এইখিনি কথা যে এতিয়ালৈকে সেই 6 ফেব্ৰুৱাৰী ভূমিকম্পটোৰ পিছত আৰু 10,000 আফটাৰ শ্বক অনুভূত হৈছে আৰু তাৰ মাজতে এই কেইবাটাও নতুন ভূমিকম্পইও তুৰস্ক জোকাৰি গৈছে মুখৰ ওপৰত এতিয়া গোটেই দেশখনত এটা হাহাকাৰ অৱস্থা Araba kaldı. Var mı? Abi itfaiye kaldı. Orada kimse var mı? Şimdi var da itfaiye de vardı orada ya. İtfaiye de vardı. Kaç çekiş var? Hadi